नमस्कार मैं इस्माइल और यह मुहूर्त अपना मजल पार कटाम गुतवपूर्ण खबर एनेर डेली खबर समूह चाहे चेनेल सबसक्राइब कर भिडिओ लाइक कर दी आज खबर क्या সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাৰ আজি নৱম মৃত্যুবাৰ্ষিকী জালুকবাৰী স্থিত সমাধি ক্ষেত্ৰত সৰ্বধৰ্ম প্ৰাৰ্থনা কৰিলে ভূপেন হাজৰিকাৰ বাবে ডক্টৰ ভূপেন হাজৰিকাৰ উপস্থিতি অবিহনে অসমবাসীয়ে পাৰ কৰিলে নটাকৈ বছৰ বৃহস্পতিবাৰ অৰ্থাৎ আজি সুধাকান্তৰ নৱম মৃত্যু দিৱস শিল্পীগৰাকীক শ্ৰদ্ধাঞ্জলি নিবেদনেৰে কৰিব সমগ্ৰ অসমবাসীয়ে শ্ৰদ্ধা শ্ৰদ্ধাৰে প্ৰয়াত গণশিল্পী গৰাকীক শ্ৰদ্ধাৰে সোঁৱৰিছে ৰাজ্যৰ জনতাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত সুধাকান্তৰ মৃত্যু দিৱস উপলক্ষে বিভিন্ন ধৰণৰ অনুষ্ঠান উদযাপন কৰাৰ লগতে জালুকবাৰী সুধাকান্তৰ সমাধি ক্ষেত্ৰত অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত অনুষ্ঠিত হ'ব স্মৃতি তৰ্পণৰ লগতে সৰ্বধৰ্ম প্ৰাৰ্থনাৰ অনুষ্ঠান এই কাৰ্যসূচীত ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে অংশগ্ৰহণ কৰাৰ লগতে থাকিব সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী নৱ কুমাৰ দুলে ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামীক অন্বয় আত্মহত্যা গোচৰত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে অন্বয় নায়ক আত্মহত্যা গোচৰত অৰ্ণৱ গোস্বামীক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে তেওঁৰ লগতে আন দুজনকো এই গোচৰতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে সেই দুজন কৰ্মে ফিৰোজ শেখ আৰু নীতেশ সৰ্দাৰ আৰু আলিগড় জিলা দণ্ডাধীশ ন্যায়ালয়ে তেওঁলোকক প্ৰেৰণ কৰিছে ন্যায়িক জিম্মালৈ অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ কৰাৰ বিৰোধিতা ইলেক্ট্ৰনিক মিডিয়া ফৰাম অসমৰ ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামীক বুধবাৰে পুৱা মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নিজৰ বাসগৃহৰ পৰা আৰু তেওঁৰ পৰিয়ালক শাৰীৰিকভাৱে অপদস্থ কৰা ঘটনাত ইলেক্ট্ৰনিক মিডিয়া ফৰাম অসমে উদ্বিগ্নতা প্ৰকাশ কৰি কয় ইয়া এক সাধাৰণ আইনী ব্যৱস্থা বুলি গণ্য কৰাটো ভুল হ'ব এতিয়া মূল প্ৰশ্ন উঠিছে যে অৰ্ণৱ গোস্বামীক এতিয়া যি ব্যৱস্থা গ্ৰহণ কৰিছে 14 দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে সেইটো আইনে কৰিছেনে নাই আইনৰ ওপৰত সকলোৰে ভৰসা আছেনে নাই আইন সকলোৰে বাবে সমান গতিকে অৰ্ণৱ গোস্বামী যদি কিবা গোচৰত জড়িত আছে তেনেহ'লে আইনে ইয়াৰ শাস্তি দিবই লাগিব গতিকে ইয়াক লৈ আমি প্ৰতিবাদ কৰাৰ যুক্তি কি আছে কাৰণটো কি আইন সকলোৰে বাবে সমান গতিকে আইনৰ ওপৰত সকলোৱে ভৰসা ৰখাটো আমাৰ এটা কৰ্তব্য আৰু এটা আমাৰ প্ৰয়োজনীয় বস্তু আইনে সকলো সমান চকুৰে চায় ইয়াত কোনো দল ইয়াত কোনো জাতিৰ কথা নাহে ইয়াত আহিব ন্যায়ৰ কথা কোন দোষী কোন নিৰ্দোষী অসমৰ শিক্ষাৰ্থীসকলৰ বাবে বিনামূলীয়াকৈ টেলিশিক্ষা প্ৰদান কৰিব তাৰ বাবে মুকলি কৰিছে এটা টোল ফ্ৰী নম্বৰ ৰাজ্যৰ শিক্ষা বিভাগে বিনামূলীয়াকৈ টেলিশিক্ষাৰ আৰম্ভ কৰিছে এই শিক্ষাৰ জৰিয়তে চৰকাৰী আৰু প্ৰাদেশিককৃত বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীয়ে শিক্ষাদানৰ সুযোগ লাভ কৰিব ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে এটা টোল ফ্ৰী নম্বৰৰ জৰিয়তে তেওঁলোকৰ পাঠ্যক্ৰম সন্দৰ্ভত বিশেষজ্ঞ শিক্ষকৰ সৈতে যোগাযোগ কৰিব পাৰিব এই টোল ফ্ৰী নম্বৰটো হৈছে 1800-3453578 আৰু এই নম্বৰত আপোনালোকে ফোন কৰি কিন্তু এই সম্পৰ্কে জানিব পাৰিব আমেৰিকাৰ ইলেকশ্যন ৰিজাল্টক লৈ এইবাৰ ক্ষোভিত হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প আৰু এইবাৰ বাইডেনে আগবঢ়াৰ পিছতে ট্ৰাম্পৰ প্ৰচণ্ড খং ভোট গণনা বন্ধ কৰিবলৈ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প কিন্তু এতিয়া কি অৱস্থা হ'ব ট্ৰাম্পৰ ট্ৰাম্পে উল্লেখ কৰিছে ভোট গণনা বন্ধ কৰিব লাগে আৰু ইয়াত উল্লেখ কৰা হৈছে যে US ইলেকশ্যন ৰিজাল্ট 2020ত ভোট গণনা ইয়াত উল্লেখ কৰিছে যে লগতে ডেমক্ৰেটিক পাৰ্টী জো বাইডেনে পিচ পেলোৱাৰ পিছত ডনাল্ড ট্ৰাম্প আৰু তেওঁৰ প্ৰচাৰ টীমে জৰ্জিয়া ডিস্কচিনচ আৰু দেশৰ বিভিন্ন এলেকাত ভোট গ্ৰহণত 2 নম্বৰী কৰাৰ অভিযোগ কৰি উত্থাপন কৰিছে আনকি সুপ্ৰিম কোৰ্টত গৈ ভোট গণনা বন্ধ কৰাৰো আহ্বান জনাইছে ডনাল্ড ট্ৰাম্পে ডনাল্ড ট্ৰাম্প আৰু জো বাইডেনৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা অব্যাহত আছে কিন্তু ডেমক্ৰেটিক পাৰ্টীৰ জয়ৰ যথেষ্ট ওচৰ চপা দেখা গৈছে পৰাজয়ৰ দিশলৈ গতি কৰাৰ কাৰণে ট্ৰাম্পে এতিয়া আদালতৰ দ্বাৰস্থ হৈছে ট্ৰাম্পৰ প্ৰচাৰ টীমৰ সদস্যই এতিয়া বাচি থকা ৰাজ্যসমূহত ভোট গণনা বন্ধ কৰিবলৈ সুপ্ৰিম কোৰ্টৰ দ্বাৰস্থ হৈছে ট্ৰাম্পে বাৰে বাৰে ভোট গণনাত ডাঙৰ খেলিমেলি কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু মেল ইন বেলটক ডাঙৰ কেলেংকাৰী আখ্যা দিছে আৰু ইপিনে দেখা পোৱা গৈছে ইয়াৰ মাজতে ফলাফলৰ পিছত হিংসাত্মক ঘটনাৱলীৰ আশংকাৰ কাৰণে নিৰাপত্তা ব্যৱস্থা যথেষ্ট মজবুত কৰা হৈছে আৰু হোৱাইট হাউচ সহ সকলো আগশাৰীৰ বাণিজ্য ক্ষেত্ৰ আৰু লগতে বজাৰত সুৰক্ষা বৃদ্ধি কৰা হৈছে ট্ৰাম্পৰ
যুদ্ধং দেখি মানসিকতার মাজত বাইডেনের আইনী দলও আদালতত যুঁজিবলে সাজু বলে জানাইছে এই কথা। কিন্তু পরবর্তী আমেরিকা যুক্তরাষ্ট্রের রাষ্ট্রপতি কোন হব সময়তহে লক্ষণীয় হব, ভোট গণনা অন্ত পড়ার পাছত পিছতহে লক্ষণীয় হব পৃথিবীর সকলোতক শক্তিশালী দেশ আমেরিকার পরবর্তী রাষ্ট্রপতি কোন হয়।